Friends, good morning. Welcome to my channel Laluk Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে পনীৰৰ পকৰি। আৰু পনীৰৰ পকৰিনো কেনেকৈ বনাব পাৰি তাকে দেখুৱাবলৈ বিচাৰিছো। আহকচোন এই ভিডিঅটো চাওঁ। খিনি মই মিহিকৈ ঠুকনিত ঠুকি লৈছো আৰু তিনিটা আলু মই মেছ কৰি লৈছো। কেঁচা পিয়াজ, ধনিয়া পাত, পিঠাগুৰি, কৰ্ণফ্লাৱাৰ আৰু আপোনাৰ কেঁচা জলকীয়া এটা, গৰম মছলা আৰু মেথি পাত। এটা এই গুটেখিনি বস্তু মই এই পনীৰখিনিৰ লগত মিক্স কৰি লম। এয়া মই আলুখিনি দি দিছো পনীৰৰ ওপৰত। এয়া এটা কেঁচা জলকীয়া, ধনিয়া পাত, কেঁচা পিয়াজ, অলপ পিঠাগুৰি আৰু এয়া কৰ্ণফ্লাৱাৰ। আৰু এইখিনি এটা মই ভালকে মিক্স কৰি লম আৰু লগতে দিম এতিয়া মই মেথি পাত, গৰম মছলা, শুকান জলকীয়া পাউডাৰ, নিমখ। এয়া এতিয়া এইখিনি মই মিক্স কৰি লৈছো। মিক্স কৰা হৈ গ'ল আৰু এইখিনি মই 5 মিনিট মান এনেকৈ ঢাকন লগাই থৈ দিম। 5 মিনিট মান হৈ গ'ল আৰু এইখিনি এতিয়া মই বল কৰি বনাই লম। আৰু এইখিনি বল বনাবৰ কাৰণে মই অকণমান হাতত তেল মিক্স কৰি লৈছো। এতিয়া মোৰ এইখিনি ৰাউণ্ড ৰাউণ্ডকৈ বল বনাই হৈ গৈছে আৰু এইখিনি মই এতিয়া গৰম তেলত ফ্ৰাই কৰি লম। তেল গৰম হৈ গৈছে আৰু ইয়াত মই এতিয়া ফ্ৰাই কৰি লম। মই লোহাৰ কেৰাহী লৈছো, আপোনালোকো পাৰিলে লোহাৰ কেৰাহী ল'ব। মোৰ এতিয়া এইখিনি ফ্ৰাই কৰা হৈ গৈছে। আপোনালোকে অলপ ৰঙচুৱাকৈ ফ্ৰাই কৰিব আৰু এইখিনি কম জুইত ফ্ৰাই কৰিব। যদি আপুনি জুইটো বঢ়াই দিয়ে কি হ'ব, ওপৰ ৰঙচুৱা হৈ যাব, ভিতৰত কিন্তু কেঁচা থাকিব। সেইকাৰণে আপোনালোকে এইটো কম জুইত ফ্ৰাই কৰি ল'ব। আমাৰ বেচনৰ পকৰি হৈ গ'ল আৰু মই এতিয়া এয়া সাৰ্ভিং প্লেটত সাৰ্ভ কৰি দেখুৱাইছো।